নমস্কাৰ, মই লীলা দেৱী, অন্য এটা ভিডিঅ'লৈ আহিছোঁ। আজি ৰঙালী বিহু, গতিকে আজি ৰাতিপুৱাই সকলোকে ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জনালোঁ। ৰঙালী মানেই ৰঙৰ উৎসৱ, ৰঙালী মানেই আনন্দ, ৰঙালী মানেই জিৰণি, ৰঙালী মানেই ফুলে ফলে জ্যোতিষ্কাৰ প্ৰকৃতি। গতিকে ৰঙালী বিহু বুলি ক'লে নিজে নিজে মন প্ৰাণত এটা আনন্দৰ লহৰ বৈ যায়। ক'ব নোৱাৰাকৈ প্ৰতিজন অসমীয়াৰ প্ৰাণে প্ৰাণে ৰঙালী বিহুৰ ঢৌ বৈ যায়, যি মন প্ৰাণক আনন্দিত কৰি তোলে। আৰু আজি বিহুৱে বিশ্ব স্বীকৃতি লাভ কৰিলে, ৱৰ্ল্ড ৰেকৰ্ড হ'ল। গতিকে খুব সুন্দৰ সময় এটা, আৰু এই সময়ৰ এই প্ৰভাতী পুৱাত সকলোকে হৃদয় ভৰা শুভেচ্ছা জনাই দিনটোৰ শুভকামনা জনোৱাৰ লগতে বহাগৰ আটাইকেইটা দিন যাতে শুভ হয় তাৰ কামনা কৰিলোঁ। আজি মই ক'বলৈ লৈছোঁ ৰঙালী বিহুৰ সৈতে সম্পৃক্ত হৈ থকা কিছুমান লোকাচাৰৰ কথা, যিবিলাক আমি পালন কৰি আহিছোঁ আৰু তাৰ কথা বহুতে হয়তো নাজানে, এনে পালন কৰি আহিছে। কিন্তু তাৰ মই বহুতক সুধি সুধি কিছু তথ্য সংগ্ৰহ কৰিছোঁ আৰু মই ভাবিছোঁ তাৰ বিষয়ে মই সকলোকে কৈ দিওঁ। প্ৰথমতে কওঁ জেতুকাৰ কথা। ৰঙালী বিহুত জেতুকা লগোৱা হয়। অংগৰাগৰ অন্যতম হ'ল জেতুকা। জেতুকাই মন আৰু দেহ দুয়োটাতে প্ৰভাৱ পেলায়। জেতুকাৰ ৰঙে মন মতলীয়া কৰি তোলাৰ লগতে, মনক ৰঙীন কৰি তোলাৰ লগতে, এই যে হাতত জেতুকা সানিছে, হাতৰ বহুতৰ নখত ক'লা পৰা বেমাৰ হয়। জেতুকা লগালে সেই বেমাৰ নহয়। বহুতে আমাৰ মহিলাসকলৰ কি হয়, অনবৰতে চাবোন, তাৰপিছত চাৰ্ফ, ডিটাৰ্জেণ্ট আদি ধৰণৰ মানে অলপ ৰাফ বস্তু, কঠিন বস্তু হাতেৰে লাচুৰি থকা হয়, যাৰ বাবে বহুতৰ হাতৰ তলুৱা কি হয়, খাই দিয়ে। সেইটো এটা বেমাৰ, কিন্তু হাতখনৰ ছালবিলাক খাই খাই হাতখন মানে একদম বেয়া লগা হয়। সেই ৰোগৰ পৰাও এই দিনটোত জেতুকা লগালে পৰিত্ৰাণ পাব পাৰে বুলি এটা লোকবিশ্বাস আছে। আজি গৰু বিহু। প্ৰথমতে গৰুক তেল, মিঠাতেলেৰে, শিঙত গৰুৰ মিঠাতেল দিয়া হয় আৰু দীঘলতি মাৰিখতি বান্ধি তাৰপিছত বেঙেনা আৰু লাও দি কোবাই, দীঘলতি মাৰিখতিৰে কোবাই কোৱা হয়, লাও খা, বেঙেনা খা, বছৰে বছৰে বাঢ়ি যা। এই লোকাচাৰটোৰ অন্তৰালত থকা কথাটো হ'ল যে দীঘলতি মাৰিখতিৰে যদি কোবোৱা হয় তেতিয়াহ'লে গৰুৰ দেহত পোক পৰুৱা, যিটো মহ মাখি আদি কমকৈ পৰে, আৰু ছালৰ যিটো বেমাৰ, বহুত গৰুৰ সাধাৰণতে চৰ্মৰোগ হয়, সেই চৰ্মৰোগৰ পৰা পৰিত্ৰাণ পায় বুলি এটা লোকবিশ্বাস চলি আহিছে। আৰু লাও বেঙেনা দি কোবোৱাৰ পিছত সেই খাব দিয়া হয় বৃদ্ধিৰ বাবে, শ্ৰীবৃদ্ধি হয় বুলি লোকবিশ্বাস আছে। তাৰপিছত গধূলি খেৰ আৰু এই তুঁহেৰে তাত দীঘলতি মাইখাতি দিয়া হয়, আৰু কিছুমান ঠাইত তাত এজোপা গছ দিয়া হয়, নামটো মই মুখস্থ কৰি আনিলোঁ তথাপিতো পাহৰি থাকিলোঁ, চাওকচোন, দিয়া হয়। এই থোপা দিয়াৰ মূল কাৰণটো হ'ল মহ মাখিৰ পৰা দূৰত থকাৰ কাৰণে, গোহালিত যাতে মহ মাখি বা ঘৰৰ চৌপাশত যাতে মহ মাখি বছৰটোলৈ নহয়, তাৰ বাবে সেই থোপা বা জাক দিয়া বা ধোঁৱা দিয়া বুলি কোৱা হয়। সেই ধোঁৱাত প্ৰথমতে বিচনীৰে বা দিয়া হয় আৰু তাৰপিছত গৰুক সেই বিচনীৰে বিচি আজিৰ দিনটোৰ পৰাহে বিচনী ব্যৱহাৰ কৰা হয়। তাৰো এটা মানে লোকাচাৰ, এই লোকাচাৰটোৰ অন্তৰালত থকা কথাটো হ'ল যে এই যে বিচনীৰে বা, বিচনীৰ বাঁহটো আজিৰ পৰা লোৱা হয়, বিচনীৰ বাঁহটো মানে চট নহয় লোৱা নহয় বা তাৰ মানে ঠাণ্ডা পৰাৰ পৰা বিচনীখন থৈ দিয়া হয়তো, সেই বিচনীখনত বা আৰু বহাগ বিহু নোযোৱালৈ লোৱা নহয়। লোৱা নোহোৱাৰ অৰ্থটো হ'ল যে বিচনীৰে বা ল'লে মূৰ ঘূৰণি হয়, বহুতৰ মূৰ ঘূৰণি হয়, আৰু যদি গৰ্ভৱতী মহিলা থাকে তেতিয়াহ'লে পৰহুটা বেমাৰটো হয় বুলি মানে লোকবিশ্বাস, দেই মোক কোৱা কথাখিনি। গতিকে বিচনীৰ বাঁহ সেইকাৰণে আজিৰ পিছতহে লোৱা হয়। তাৰ উপৰিও ভূত প্ৰেত বা অন্য অপশক্তি যাতে গৃহত প্ৰৱেশ নকৰে বা পৰিয়ালৰ কাৰো অনিষ্ট নকৰে, তাৰ কাৰণে এই
থোপা দিয়া বা ধোঁৱা দিয়া হয় আৰু সেই ধোঁৱাত বিচনীৰে বিচি দি বিচনীখনক শুদ্ধি কৰি লোৱা হয় যাতে সেই বিচনীৰ বাহ লাগিলে দেহত কোনো অপায় বা অপশক্তিয়ে আঘাত নকৰে। এনেধৰণৰ বহুত লোকবিশ্বাসেৰে লোকাচাৰ আৰু লোকবিশ্বাসেৰে ভৰপূৰ হৈ আছে আমাৰ ৰঙালী বিহুৰ সৈতে সম্পৃক্ত হৈ থকা লোকাচাৰবিলাক। অন্য এটা কথা হ'ল যে আজি মাহ হালধিৰে গা ধুওৱা হয়। মা হালধিৰে গা ধুলে চৰ্মৰোগ নহয়, সৰ্বশুদ্ধি বুলি কোৱা হয়। আৰু সেইটো হ'ল মানে দেহত যদি মা হালধিৰে আজি গা ধুওৱা হয় তেতিয়াহ'লে ছালৰ ৰোগ নহয়। অন্যহাতে আম মই ফেচবুকত দেখিছোঁ যে আমৰ কলি বহুতে ইতিমধ্যে খাইছে, কিন্তু আমাৰ ফালে বা অসমীয়া লোকাচাৰ ঠায়ে ঠায়ে যিবিলাক লোকাচাৰ আছে আজিৰ পৰা আম আৰু কঁঠালৰ অসুজ যায়। যেনেকৈ সন্তান জন্মৰ পিছত অসুজ যোৱাৰ নিয়ম এটা আছে, তেনেকৈ মানে আমে পেলোৱা কলি বা কঁঠালে পেলোৱা মুচিৰ আজি অসুচি যায়। গতিকে আজিৰ পৰাহে আম কঁঠাল খাব লাগে আৰু তেতিয়া পেটৰ বেমাৰ আদি নহয়। কোৱা হয় আজিৰ দিনটোৰ আগতে যদি কলৰ মুচি বা কঁঠালৰ মুচি বা আমৰ কলি খোৱা হয় তেতিয়াহ'লে ডায়েৰিয়া বা পেটৰ বহুত ধৰণৰ ৰোগ হয়, কিন্তু আজি খালে শুদ্ধি হয়। আজি আমৰ কলি, কঁঠালৰ কলি, দুবৰী বন আৰু মচুৰ মাহ বটি সৰ্বৰোগ নিৰাময়ৰ এটা দৰৱ প্ৰস্তুত কৰা হয় আৰু সেইটো সকলোকে খাবলৈ দিয়া হ'ল আমাৰ আইতাহঁতে দিছিল আৰু আমিও সেইটোৱে কৰোঁ। তেনেকুৱা কিছুমান লোকাচাৰ আছে। গতিকে মই ফেচবুকত কোৱা নাই আৰু অন্ধবিশ্বাসী বুলি ক'ব বুলি দেখি আহিছোঁ সকলোৱে আম টেঙা খাইছে, কিন্তু আচলতে আম কঁঠাল আদি আজিৰ পিছতহে খোৱা হয়, আজিৰ পৰা খোৱা হয় আৰু। তাৰপিছত অন্য এটা লোকাচাৰ হ'ল যে গধূলি গৰুক নতুন পঘা দিয়া হয়। সেৱা সৎকাৰ কৰি গৃহস্থই গৰুক গোহালিত বান্ধে আৰু ৰাতি আজি গৃহস্থই উঠি গৈ গৰুকেইটা চায়, যদি গৰু থিয় হৈ থাকে তেতিয়াহ'লে কোৱা হয় যে বছৰটোৰ কাৰণে অলপ বেয়া, বানপানী হোৱাৰ আশংকা থাকে, আৰু যদি শুই থাকে তেতিয়াহ'লে বছৰটো ভালে ভালে যাব বুলি লোকবিশ্বাস এটা প্ৰচলিত হৈ আছে। তাৰপিছত হ'ল আৰু এটা, সৰুৱে ডাঙৰক সেৱা কৰা, আশীৰ্বাদ লোৱা, প্ৰেম প্ৰীতি বিলোৱা, এইবিলাক কথাটো আছে, এইবিলাক সকলোৱে জনা কথা। তাৰপিছত হ'ল আজি সাধাৰণতে দিনত ভাত নাখায়, চিৰা পিঠা দৈ এইবিলাক খোৱা হয় আজিৰ দিনটোত। গধূলি এবিধ শাকেৰে ব্যঞ্জন তৈয়াৰ কৰা হয় আৰু আজি এবিধ শাকেৰে যদি ব্যঞ্জন খোৱা হয় তেতিয়াহ'লে সৰ্বৰোগ নিৰাময় হয়, বছৰটোৰ কাৰণে শৰীৰৰ সকলো ৰোগ নিৰাময় হয় বুলি লোকবিশ্বাস এটা আছে। আজিকালি 108বিধ শাক এতিয়া চহৰ অঞ্চলৰ মানুহৰ কাৰণে পোৱাটো মুস্কিল, গতিকে বহুতে 7বিধ শাকে খায় আৰু এই 7বিধ শাক কিন্তু 7বিহুৰ দিনাখন খোৱাও নিয়ম আছে। গতিকে এনেধৰণৰ বহুত লোকাচাৰ, লোকবিশ্বাস আৰু প্ৰেম প্ৰীতি আদৰেৰে সম্পৃক্ত হৈ থকা আমাৰ ৰঙালী বিহু, আমাৰ হিয়াৰ আমঠু ৰঙালী বিহু, আজি বিশ্ব দৰবাৰত প্ৰতিষ্ঠা হোৱা আমাৰ ৰঙালী বিহুৰ এই শুভক্ষণত এই পুৱাতে সকলোকে হৃদয় ভৰা শুভেচ্ছা আকৌ এবাৰ জনাই আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিলোঁ। যদি কিবা ৰৈ গৈছে আৰু যদি আপোনালোকৰ ফালত কিবা নিয়ম আছে, ঠায়ে ঠায়ে বহুত লোকাচাৰ আছে, ঠায়ে ঠায়ে বহুত নিয়ম আৰু এই নিয়মৰ সৈতে সম্পৃক্ত হৈ থকা কাহিনী আছে, গতিকে কমেণ্টত জনাবচোন। তেতিয়া সকলোৱে কথাবিলাক জানিব, কোন ঠাইত কি আছে, কিয় কৰা হয়, কথাবিলাক জানিলে সকলোৰে উপকৃত হয়। গতিকে সকলোৰে উপকৃত হওক, সুখেৰে থাকক, তাৰে কামনা কৰি ভিডিঅ'টো সামৰণি মাৰিলোঁ। নমস্কাৰ।